no phula phul phula me phota no tokai sunbhan moram bihin kon tokai লগে লগে মুখত হাঁহি যায় তেখেতৰ বহুত কাহিনী আছে কিন্তু এতিয়া তই বা আকৌ কোনটো কাহিনীৰ কথা মনত পেলাইছ আপোনালোকে গম পাই কিমান চতুৰ আছিল কিমান টেঙৰ আছিল ৰাজসভাত আকবৰে বীৰবলক ইমানে প্ৰশংসা কৰে ইমানে প্ৰশংসা কৰে তেওঁ চতুৰ ব্যক্তি অবিয়াছলি ইমানকৈ মন্ত্ৰী আছে ইমানকৈ ব্যক্তি আছে যদি ৰজাই কেৱল বীৰবলক ভাল পায় বাকীবিলাকে তো জ্বলিবই না হে বাবে ছাৰ সকলো মন্ত্ৰী সকলো মহামন্ত্ৰী মিলি এদিন এটা বুদ্ধি পাঙিলে কথা মতে কাম আকবৰৰ উছলৈ বীৰবলক লৈ অনা হল আৰু তাৰে এজন মন্ত্ৰীয়ে কলে যাহা পানা মহা খয় এটো মহা খয়টো এতিয়া আহি গল কি কব কি কব এ হেনেকে কৈছে যাহা পানা আপুনি তো খয় যে বীৰবল বহুত চতুৰ ব্যক্তি বুলি কিন্তু আজি আমি গম পাম যে বীৰবল কিমান চতুৰ আপুনি বীৰবলক আকাশত কিমান পৰা উলাই আছে হিসাব কৰিবলৈ এবাৰ দিয়কছুন চাও আপোনাৰ ইমানে চতুৰ ব্যক্তি বীৰবলে হিসাব কৰিব পাৰে নে নহয় তাৰ পিছত তাৰ পিছত কথা মতে কাম আকবৰা বীৰবলক কৈছে তোমাক মই এক ঘণ্টা সময় দিছো তুমি আকাশত কিমান পৰা আছে হিসাব কৰি উলিয়াব লাগিব যোৱা তুমি হিসাব কৰা গৈ খিটিলি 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 কে এক ঘন্টা হ'ব পাৰ হল পুনৰ মন্ত্ৰী আহিলে ৰাজসভালে আহিলে বীৰ বল আকবৰে কৈছে তোমাক মই আকাশত কিমান তৰা আছে গন্তি কৰি বলে দিছিলু তুমি গন্তি কৰি উলিয়ালে নে পালা নে বীৰ বল ৰিপ্লাই হয় জাহাপানা তিনি কোটি তিনি লাখ ত্ৰিশ হাজাৰ তিনিশ ত্ৰিশ টা তৰা আছে বৰ্তমান আকাশত উত্তৰ শুনি আকবৰে প্ৰশংসাতে কৰে দেখি

হিসাব কৰিবলৈ দিয়কছো নাকাকত কিমান টৰা আছে গম পাই যাব হে তাৰ পিছত বীৰ বলাৰ কথা গুনি আগবৰে কৈ আদিলে হয় বন্টি হকল ই কোৱা কথাটো হোসাকে উদ্ধ হবলৈ তোমালোকে নিজে হিসাব কৰিব লাগিব হিসাব কৰা এক ঘণ্টা তোমালোকক সময় দিছো আকাকত কিমান টৰা আছে তাৰ পিছত এ বীৰ বলা সাকে কিবা বুদ্ধি কটালে তাৰ পিছত লৈ হয়ছা হবলৈ নো কি বাকি আছে বীৰ বলা এনে কৈ দিলে ইমানটা টৰা আছে বুলি কোৱা হিসাব কৰিব পাৰে কৈ দিছিলে এতিয়া সিহঁতক হিচাপ কৰিব দিছে যদি বিশ্বাস হোৱা নাই কৰি লওক হিচাপ যি হৈ থাকিব সেইজনে আছিল ইমানে খাটাৰ বুদ্ধিয়ক বীৰবল তাকে পাই

অসুস্থ হোৱা খবৰটো শুনি সকলোৱে কান্দি উঠে সকলোৱে নিবিচাৰে সকলোৱে নিবিচাৰে তেখেত অসুস্থ হওক সুস্থ হৈ থাকক সেইটো বিচাৰে তাৰ প্ৰমাণ কিন্তু আমি অসমৰ ৰাইজৰ পৰা পাই থাকোঁ সেইটো আমি বুজিছোঁ সেইটো আমি দেখিছোঁ ছ'চিয়েল মিডিয়াতে হওক যেনেকুৱা নহওক কিয় আমি সেইটো প্ৰত্যক্ষ কৰিছোঁ

এজন ভিক্ষাৰী ভিকা খুজি আছিল আৰু কি ৰামে কলে ৰাম ৰহিমে নিজৰ প্ৰেমিকাক ইমপ্ৰেছ কৰাৰ উদ্দেশ্যে এখন উলিয়াই ৰাম ভিক্ষাৰীক দিবলৈ ললে ওরা মানে বহুত ভাল পালে এ ভাল নে পাবলু কি দুটা কারণ আছে প্রথম কথা হি 500 টকা এতিয়া ভিক্ষা পাব আৰু দ্বিতীয়তে তার নিচিনা রহিমউ হবলৈ গয় আছে হে পাইছে আগতেকে প্রমাণ এ মই সেকেন্ডটো বুজি না পালোম হবা সকলো বুজি পাবো স্যার জানো পায় হয় স্যার দুই প্রেমিক প্রেমিকা এজন ভিখারি রাম ভিখারি সিতা আৰু রহিম দুই প্রেমিক প্রেমিকা এবাৰ 500 টকা খন দিব লওতে রহিমে হুদিলে পিছে তুমি ভিক্ষারি হলা কেনে কে রাম ভিক্ষারিয়া কলে আগতে আপুনি মুখ ভিক্ষা তো দিল তার পাছত কম সিতাই উপরা ইমপ্রেস হয়ে গইছে ভিক্ষারি সহায় করিছে মোর বয়ফ্রেন্ড ইমান লয়েল ইমান হিল ও মাই গড কথা বটে কা ৰহিমে পাঁচশ টকা এখন চুইট কে দি দিলে ৰাম ভিখাৰীয়ে পইচাখন লৈ কৈ গল বেছি চিন্তা কৰিব নালাগে দাদা প্ৰথমতে ময়ো আপোনাৰ দৰে আছিলো গাৰ্লফ্ৰেণ্ড লৈ গাৰ্লফ্ৰেণ্ডক ইমপ্ৰেছ কৰা উদ্দেশ্যে পাঁচশ টকা দুশ টকা ভিখাৰী দি দি গৈছিলো এটা সময় আহিল মোৰ গাৰ্লফ্ৰেণ্ডো গল পইচাও খতম আজি মই ভিক্ষা কৰি আছো সাৱধান হওক নহলে আপোনাৰো এনেকুৱা দিন আহিব পাৰে ধন্যবাদ দাদা আকৌ চিতাই খাই আছে ৰঙী মৰ ফালে ৰঙী মে চাই আছে চিতাই ফালে ইফালে আকৌ ৰাম ভিক্ষাৰি খাই আছে দুয়োটাৰ ফালে বাকীখিনি কেনেকুৱা ধৰণৰ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে আপোনালোক নিজে অনুমান কৰক এতিয়ালে ৰাখিছো বাই বাই ও মাই গড ইয়াকে চাই আমি কব নোৱাৰো নে খাপ বাপকে মা হাকো বাবা জুলে নাই ঠিক কৈছ খাপ বাপকে মা হাকো বাবা জুল এদাই হয় হয় ঠিক কৈছ আপুনি এদাই হোৱাৰ আগতে